বৰপেটা জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত বামুণতাৰীৰ ধপাত সেৱনৰ ভয়াৱহতাৰ ওপৰত বাটৰনাথ প্ৰদৰ্শন। বৰপেটা জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত বামুণতাৰীত এখন বাটৰনাথ প্ৰদৰ্শন অনুষ্ঠিত হয়। আজিৰ এই বাটৰনাথ প্ৰদৰ্শন কৰে বৰপেটা হিমালয় ওৱেলফেয়াৰ এন জি অ'ৰ সদস্যসকলে। এই বাটৰনাথৰ মূল উদ্দেশ্য হ'ল ধপাত সেৱন কৰাৰ ফলত হোৱা ভয়াৱহতাৰ ওপৰত এই বাটৰনাথৰ জৰিয়তে ৰাইজক বুজাই দিয়ে। এই বাটৰনাথ চাই ৰাইজে যাতে ধপাতৰ পৰা মুক্ত হয় সেই উদ্দেশ্যে আগত ৰাখি বৰপেটা জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত ধপাত সেৱনৰ ভয়াৱহতাৰ ওপৰত বাটৰনাথ প্ৰদৰ্শন কৰে। তোমার পড়াশোনা করবো ছোৱালীখিনিয়ে কাম করবো।